Hello friends, welcome to my YouTube channel. Assamese food lovers le সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি এটি পিঠাৰ ৰেচিপি লৈ আহিছো। এইবিধ নাৰিকল পিঠা আপোনালোকে নিশ্চয় ঘৰত বনাই খায় আৰু এইবিধ পিঠা কিদৰেনো বনালে সফট হৈ থাকিব ঠাণ্ডা হোৱাৰ পিছতো তাকে মই দেখুৱাম। আশা কৰো আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু যিসকল বন্ধু মোৰ ভিডিওটো প্ৰথমবাৰৰ বাবে আহিছে আপোনালোকে নিশ্চয় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবলৈ নাপাহৰিব। আহকচোন আমি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো। যদি আপোনালোকে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশনটো অন কৰি ল'ব এনেকুৱা ধৰণৰ ৰেচিপিসমূহ পাবলৈ। নাৰিকল পিঠা বনাবলে প্ৰথমে আমি নাৰিকলৰ পুৰটো ৰেডি কৰি ল'ব লাগিব। সেইবাবে মই গেছত এখন পেন বহুৱাই ৰুকি লোৱা নাৰিকল এটা মই এইদৰে লো ফ্লেমতে দি লৈছো। তাত মই 4 চামুচ চেনি যোগ কৰিছো। আপোনালোকৰ সোৱাদ অনুসৰি মিঠাটো দি ল'ব। যদি মিঠা বেছি খায় বেছি দিব পাৰে। এতিয়া মই এইখিনি একদম লো ফ্লেমতে ভাজি ল'ম আৰু নাৰিকলখিনি ভাজোতে সদায় আমি লো ফ্লেমতে ৰাখিব লাগে গেছটো, নহলে নাৰিকলখিনি সোনকালে জ্বলি যায় আৰু জ্বলি গলে নাৰিকলখিনি খাবলৈ ভাল নালাগে আৰু চেনি যোগ কৰাৰ পিছত চেনিখিনিও সোনকালে জ্বলি গলে নাৰিকলৰ লগত মিলি এটা পুৰা এটা ভাব হয়, তেতিয়া খাবলৈ ভাল নালাগে। এতিয়া আমি এইদৰে 5 মিনিট সময় লো ফ্লেমত ভাজা পিছত আমাৰ নাৰিকলৰ পুৰখিনি ৰেডি হৈ গল। এইখিনি আমি ঠাণ্ডা হ'বলৈ সাইডত ৰাখি থম। তাৰ পিছত আমি আটাৰ ডোটো তৈয়াৰ কৰি লম। এতিয়া মই 2 কাপ চাহ খোৱা কাপেৰে ময়দা লৈ লৈছো আৰু ময়দাখিনি সদায় চালি ল'ব ব্যৱহাৰ কৰোতে আৰু লগতে অকমান নিমখ দি লৈছো সোৱাদ অনুসৰি আৰু 2 চামুচ এয়া মই ৰিফাইন তেল দিছো আৰু এইখিনি প্ৰথমে আমি ভালদৰে মুহাৰি হাতেৰে মিলাই ল'ব লাগিব আৰু এইখিনি কৰোতে অকমান সময় লাগে। 2 পৰা 3 মিনিট সময় কৰিলে হৈ যায় আৰু এইখিনি ভালদৰে নকৰিলে আমাৰ পিঠাটো ভাল নহব আৰু বনোৱাৰ পিছত পিঠাটো টান হৈ যাব ঠাণ্ডা হলে আৰু এইদৰে ভালদৰে মিলাই ল'ব আৰু আপোনালোকে মঠাৰ পিছত গম পাব কেতিয়া হৈ যায়। মই আপোনাক দেখুৱাই দি আছো, এইদৰে কৰি ল'ব। এইখিনি মঠা হৈ গল মোৰ। এতিয়া মই এইদৰে হাতেৰে লাডু বান্ধিম আৰু এই লাডুটো এইদৰে ভাঙি যাব। লাডুটো বান্ধিলে লাডুটো বান্ধ খাব লাগে, তেতিয়া আমাৰ এইখিনি ময়ন কৰা হৈ যোৱা বুলি ধৰি ল'ব পাৰে আৰু তাৰ পিছত আমি তাত অকনকে পানী যোগ কৰিম। পানী এবাৰতে দি নিদিব। এয়া মোৰ অকনকে পানী যোগ কৰাৰ পিছত ডোটো তৈয়াৰ হৈ গল আৰু এইখিনি ডোটো আমাৰ সফট হ'ব লাগে, অকমান একদম টান হলে ভাল নহব। এতিয়া দেখিছে মই ডোটো 10 মিনিটৰ কাৰণে ঢাকি ৰাখি থম সাইডত। তাৰ পিছত 10 মিনিট পিছত মই ডোটো লৈ এইদৰে সৰু সৰুকে বল আকাৰত কৰি লম। আপোনালোকে যদি ডাঙৰ কৰিব বিচাৰে পিঠাটো তেতিয়া হলে বেছিকে ল'ব আৰু নাৰিকলৰ পুৰখিনি এইদৰে মই বাটি এটাত উলিয়াই লৈছো আৰু এতিয়া মই অকমান ৰিফাইন তেলো দি লৈ লৈছো ইয়াতে বাটিত আৰু যেতিয়া আমি পিঠাখিনি বেলিম তেতিয়া তাত এইখিনি ব্যৱহাৰ কৰিম। এতিয়া মই অকনকে তেল খানি লম আৰু লুচিৰ আকাৰত এইখিনি বেলি লম আৰু মই আপোনালোকক আজি দুটা ধৰণে পিঠাটো দেখুৱাম। এটা হাতেৰে কিদৰে ডিজাইন দিব পাৰি আৰু এটা ঘৰত ব্যৱহাৰ কৰা কাটা চামুচেৰে আমি কিদৰে দিব পাৰো তাকে দেখুৱাম। এয়া মোৰ প্ৰথমটো পিঠা বেলি লোৱা হৈ গল। এতিয়া তাতে এচামুচ প্ৰথমতে মই দি লৈছো নাৰিকলৰ পুৰ আৰু যদি প্ৰয়োজন হয় আপোনালোকে আৰু দিব। নাৰিকলৰ পুৰ অকমান সৰহকে দিলে খাবলৈও ভাল লাগে আৰু নাৰিকলৰ পুৰখিনি দিয়াৰ পিছত আমি এইদৰে দুটা সাইড আঠা লগোৱাৰ নিচিনাকে হাতেৰে চেপি মিলাই দিব লাগিব। তাৰ পিছত হাতৰ সহায়েৰে আমি সিম্পলকে এটা ডিজাইন দিম আৰু মই আপোনালোকক দুটা ডিজাইন দেখুৱাম। এটা ডিজাইনত এইদৰে হাতেৰে কৰি লোৱা আৰু এটা ডিজাইনৰে আমি যিটো ঘৰত কাটা চামুচ ব্যৱহাৰ কৰো চাওমিন খাবলে সেইটোৰে আমি কৰিব পাৰো, সেইটো মই দেখুৱাম আৰু মই দেখুৱাৰ দৰে আপোনালোকে বুজিব। প্ৰথমতে হাতেৰে আমি আঠা লগাই দুটা সাইড, তাৰ পিছত এইদৰে আমি ঘূৰাই কৰি ল'ব লাগিব। খুবেই ইজি হয় আৰু পিঠাটো মই যিদৰে কৈছো এইদৰে যদি বনাই ঠাণ্ডা হোৱাৰ পিছতো আপোনালোকে অলপো টান নাপায়, ধুনীয়া সফট হৈ থাকে আৰু খাবলৈ ভাল লাগে। এটা কৰা হৈ গল। এতিয়া মই আৰু এটা কৰি ল'ম। আপোনালোকক দুটা তিনিটা মই কৰি দেখুৱা এইটোৰ কাৰণ হৈছে যে আপোনালোকে যদি মই বেছিকে কৰি দেখুৱাও তেতিয়াহ'লে চাই বুজি পাব। এতিয়া মই আৰু এখন বেলি লৈছো আৰু যিহেতু অকমান তেল লাগি আছিলে ফ্লৰত আৰু হেৰিটোত বেলনাখনত
সেইবাবে মই এবাৰ তেল ব্যৱহাৰ নকৰাকৈ হৈ গৈছে। এতিয়া মই আৰু 2 চামুচ ইয়াতে নাৰিকলৰ পুৰটো দি লৈছোঁ। এতিয়া আগৰটো দেখুৱাৰ দৰে আকৌ মই এইদৰে নাৰিকলখিনি মাজত এইদৰে দি লৈ দুটা ছাইড মিহলি কৰি আঠা লগোৱাৰ নিচিনাকৈ কৰি ল'ম। তাৰপিছত আকৌ সেই সেম প্ৰচেছটো কৰিব লাগিব। এয়া মোৰ পিঠাটো ৰেডি হৈ গ'ল। এতিয়া প্লেট এটাত ৰাখি থ'ম। এইদৰে মই বাকী ডৌখিনিও এইদৰে বইল কৰি লোৱাবোৰ এনেকৈ ওলাই লৈ আকৌ মই লুচিৰ আকাৰত বেলি লৈ আকৌ সেম প্ৰচেছে কৰিম। আপোনালোকে ভিডিঅ'টো চোৱাৰ দৰে তেনেকৈ আপোনালোকে কৰিলে খুব কম সময়তে পিঠাটো তৈয়াৰ কৰিব পাৰিব। আৰু আমি লুচিখন বেছি পাতল বা বেছি ডাঠ কৰিব নালাগে। মই দেখুৱাৰ ধৰণে আপোনালোকে কৰি ল'ব, তেতিয়া পিঠাখিনি খাবলৈও ভাল হয়। এয়া মই আকৌ এইদৰে দুটা ছাইড এইদৰে মিলাই লৈছোঁ আৰু খুবেই সহজ হয়। এনেকুৱা মিলাই দিলে মিলি যায়, পানী ব্যৱহাৰ নকৰিলেও হৈ যায়। এতিয়া আকৌ মই হাতেৰে এইদৰে ডিজাইনটো কৰি দেখুৱাইছোঁ। আপোনালোকৰ যিটো ভাল লাগে সেই ডিজাইনটো কৰি ল'ব পাৰে। এয়া হৈ গ'ল। এতিয়া মই আকৌ এইদৰে প্লেট এটাত ৰাখি থ'ম। এতিয়া মই নেক্সট পিঠাটো আপোনালোকক এয়া বেলি লৈ মই এইদৰে মিলাই লৈছিলোঁ। তাৰপিছত ছাইডটো মই হাতেৰে সেই ডিজাইনটো নিদি এইদৰে মই কাটা চামুচটো লৈ এইদৰে মই ডিজাইন এটা কৰিছোঁ। আৰু এইদৰে ডিজাইনটো কৰাৰ পিছত পিঠাটো দেখিবলৈ খুবেই ধুনীয়া লাগে। মোৰ এই ডিজাইনটো বেছি ভাল লাগে। আৰু এই ডিজাইনটো ভাজি লোৱাৰ পিছতহে বুজিব পাৰিব কেনেকুৱা হয়। এয়া মোৰ আটাইখিনি পিঠাই হৈ গৈছে। এতিয়া মই এইদৰে প্লেটত ৰাখি থৈছোঁ। আপোনালোকে পিঠাৰ চাইজটো দেখিছে, মই বেছি সৰু কৰা নাই, বেছি ডাঙৰো কৰা নাই। আপোনালোকৰ ইচ্ছা অনুসৰি কৰি ল'ব পাৰে। এতিয়া মই এইখিনি ফ্ৰাই কৰিম। আৰু ফ্ৰাই কৰিবৰ বাবে মই কেৰাহী এখনত পৰ্যাপ্ত পৰিমাণে তেল লৈছোঁ। আৰু পিঠাখিনি ভাজোঁতে আপোনালোকে পূৰা হাই ফ্লেমতে ভাজিব, নহ'লে মিডিয়াম ফ্লেমো কৰিব পাৰে, কিন্তু ল' ফ্লেমত নাৰাখিব। আৰু পিঠাখিনি এচাইড ভাজা হোৱাৰ পিছত আনটো ছাইড কৰি ভাজিব। আৰু খুব কম সময়তে পিঠাখিনি ভাজা হৈ যায়। এইখিনি মোৰ ভাজা হৈ গ'ল। আৰু আপোনালোকে ৰেচিপিটো কেনে পালে নিশ্চয় মোক জনাব। আৰু এই পিঠাবিধ বনাই গৰম গৰম চাহৰ সৈতে পৰিৱেশন কৰিব। নিশ্চয় সকলোৱে খাই ভাল পাব। আজিলৈ আহিছোঁ, ধন্যবাদ।